গুড মৰ্ণিং ভিহাৰ্ছ যোৱাকালি অসমত সম্পন্ন হৈ যোৱা অসম টেটৰ এল পি লেভেলৰ শিশুৰ বিকাশ আৰু শিক্ষণ বিজ্ঞানৰ কেইটামান প্ৰশ্নৰ উত্তৰ সম্পৰ্কে আমি ভিডিঅ'টোত আলোচনা কৰিম প্ৰশ্নকেইটা সামাজিক যোগাযোগ মাধ্যমত যেনেকৈ প্ৰচাৰ হৈছে তাৰ আলমত আমি আলোচনা কৰিম ত' এইটো হ'ব আমাৰ প্ৰথম খণ্ড দ্বিতীয় খণ্ড আমি নেক্সট এটা ভিডিঅ'ত আলোচনা কৰিম তো চাওক আজিৰ প্ৰথম প্ৰশ্ন এছ অ' আৰৰ ধাৰণাত অ'ৰ আনুসংগিকতা হ'ল আগৰ আচৰণৰ নিয়মাকৰণক দায়িত্ব দিয়া আৰু মনস্তাত্ত্বিক কাৰ্যকলাপ গঢ়ি তোলা কেইবাটাও অপশ্যন আছিল কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ সক্ৰিয় নেক্সট কুৱেশ্যন চাওক কুৱেশ্যন নম্বৰ টু নিদানিক মনোবিজ্ঞানৰ ব্যৱহাৰিক দিশটো হ'ল এইটো হ'ব আপোনাৰ ব্যতিক্ৰমী মনোবিজ্ঞান নেক্সট কুৱেশ্যন চাওক কুৱেশ্যন নাম্বাৰ থ্ৰী মানসিক শোক প্ৰতিক্ৰিয়া আৰু ঘটনাবলী গুৰুত্বহীন বা আনকি সমলঞ্চ অস্তিত্বহীন বুলি কোনে কৈছিল এইটো কৈছিল আপোনাৰ হল এইচ ইউ ডাবল এল এইটো আপোনাৰ অপশ্যনত আছিল এইটো হ'ব আপোনাৰ কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ ফ'ৰ শ্ৰেণীকোটাত আচৰণগত সমস্যাৰ সৈতে মোকাবিলা কৰিবলৈ তলৰ কোনটো লক্ষ্য উপযোগী যিকেইটা লক্ষ্য উল্লেখ কৰা আছিল গোটেইকেইটা সঠিক হ'ব মানে অল অফ দ্য এভভ এইটো হ'ব আপোনাৰ কাৰেক্ট অপশ্যন কুৱেশ্যন নাম্বাৰ ফাইভ নিম্নত্ত কোনটো এজন প্ৰতিভাশালী শিশুৰ লক্ষ্য নহয় চ' এইটো আপোনাৰ কাৰেক্ট অপশ্যন হ'ব সহপাঠীৰ সৈতে সহজ সম্পৰ্ক নেক্সট কুৱেশ্যন চাওক স্নায় কুকাৰ ভিতৰত তলত দিয়া কোনটো উপাদানে শৰীৰৰ কোষিকতা বাৰ্তা পঠিয়াই সেইটো ফোনটো কাৰেক্ট অপশ্যন হ'ব কেইবাটাও অপশ্যন আছিলে একচন আছিল ডেণ্ড্ৰইড আছিল এইটো ক্লাছ টেনৰ জেনেৰেল ছাইন্সত আছে সেইটো কাৰেক্ট আনচাৰ হ'ব আপোনাৰ ডেণ্ড্ৰইড কুৱেশ্যন নাম্বাৰ ছেভেন মানুহৰ সৃজনশীল সৃজনশীল প্ৰক্ৰিয়াৰ আৰম্ভণিৰ ক্ষেত্ৰত সহায়ক হোৱা কমতীয়া কৌশল হৈছে সেইটো হ'ব আপোনাৰ বুদ্ধিশীলতা নেক্সট কুৱেশ্যন চাওক ছাত্ৰ ছাত্ৰীৰ মাজত নৈতিক মূল্যৰ বিকাশ ঘটাবলৈ ব্যৱহাৰ কৰিব পৰা শ্ৰেষ্ঠ পদ্ধতিটো হৈছে এইটো কাৰেক্ট অপশ্যন হ'ব আপোনাৰ নৈতিক মূল্যবোধ সম্পন্ন গল্পৰ উপস্থাপন নেক্সট কুৱেশ্যন চাওক নাইন কুৱেশ্যন নম্বৰ নাইন বি আৰ স্কিনাৰ ছৰি প্ৰগ্ৰেম লাৰ্ণিঙৰ প্ৰৱৰ্তক আছিল এইটো হ'ব আপোনাৰ বি আৰ স্কিনাৰ তলৰ কোনটো টি এ টি টেষ্টৰ জৰিয়তে জুখিব নোৱাৰি সেইটো কাৰেক্ট অপশ্যন হ'ব আপোনাৰ যুক্তিবোধৰ সামৰ্থ নেক্সট কুৱেশ্যন এজন প্ৰতিভাশালী যোগাযোগকাৰী শিক্ষক হ'বলৈ হ'লে ছৰি এজন প্ৰভাৱশালী যোগাযোগকাৰী শিক্ষক হ'বলৈ হ'লে পাঠদানৰ মাজে মাজে প্ৰশ্ন সুধিব লাগে এই অপশ্যনটো হ'ব কাৰেক্ট কুৱেশ্যন নাম্বাৰ টুৱেলভ ছাত্ৰ ছাত্ৰীসকলক গৃহ কাৰ্য কৰিবলৈ দিয়া এটা সুবিধা হ'ল সেইটো কাৰেক্ট অপশ্যন হ'ব সিহঁতৰ মাজত আত্ম অধ্যয়নৰ অভ্যাস গঢ়ি তোলা নেক্সট কুৱেশ্যন চাওক প্ৰাথমিক স্তৰৰ শিক্ষকৰ কোনটো অতি গুৰুত্বপূৰ্ণ গুণ হিচাপে বিবেচনা কৰা হয় এইটো কাৰেক্ট অপশ্যন হ'ব আপোনাৰ শিক্ষণৰ পদ্ধতি আৰু বিষয়বস্তুৰ ওপৰত থকা জ্ঞানৰ যোগ্যতা কুৱেশ্যন নম্বৰ ফ'ৰ্টিন সংবিধানৰ কোনটো অনুচ্ছেদ পিছপৰা জাতিৰ বিশেষ সুৰক্ষা প্ৰদান কৰিছে এইটো কাৰে কাৰেক্ট অপশ্যন হ'ব আপোনাৰ ফ'ৰ্টি ছিক্স নাম্বাৰ অনুচ্ছেদ নেক্সট কুৱেশ্যন আপুনি যদি আমাৰ উত্তৰকেইটাত সন্তুষ্ট নহয় আপুনি আমাৰ কমেণ্ট ছেকশ্যনত শুদ্ধৰ উত্তৰটো আপোনাৰ মতে যিটো শুদ্ধ সেইটো জনাব পাৰে নেক্সট কুৱেশ্যন চাওক তলত কোনটো কলবাৰ্গত নৈতিক বিশেষ তত্বৰ এটা স্তৰ নহয় এইটো কাৰেক্ট অপশ্যন হ'ব আপোনাৰ আন্তব্যক্তিক সম্পৰ্ক ত' যি নহওক আজি আমি পুনৰ এটা প্ৰশ্নৰ এইটো ভিডিঅ'ত আলোচনা কৰিলোঁ নেক্সট পুনৰ এটা প্ৰশ্ন আমি নেক্সট এটা ভিডিঅ'ত আলোচনা কৰিম গতিকে আমাৰ ভিডিঅ'সমূহ নিয়মিতভাৱে চাই থাকিব আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ